আৰু এইখিনি মুহূৰ্তৰ এক ব্ৰেকিং নিউজ জনাব বিচাৰিছোঁ। বৰপেটাৰ পাঁচআলি চকত ধন লুটৰ ঘটনা সংঘটিত হৈছে। এজন লোকৰ পৰা 5 লাখ টকা থপিয়াই নিলে দুৰ্বৃত্তই। পি ডাব্লিউ ডিৰ অৱসৰপ্ৰাপ্ত কৰ্মচাৰীৰ পৰা এই ধন লুটৰ ঘটনা। কাশীনাথ ডেকা নামৰ লোকজনৰ পৰা লুটিলে 5 লাখ টকা। বেংকৰ পৰা অনাৰ পিছতেই 5 লাখ টকা লুটিলে দুৰ্বৃত্তই। বেংকৰ পৰা ডেকাই উলিয়াই আনিছিল পেঞ্চনৰ ধন। বাইকত অহা 2 দুৰ্বৃত্তই লুটি নিয়ে এই টকাখিনি। এই ঘটনা সন্দৰ্ভত থানাত গোচৰ ৰুজু কৰিছে ভুক্তভোগীগৰাকীয়ে। এই পর্যন্ত আরক্ষীয়ে সন্ধান উলিয়াব পৰা নাই দুর্বৃত্তর। আজি মই স্টেট বেংকক যাই হ্যাঁ তারপরা মই 5 লাখ টাকা ড্র করিল। ড্র করে আহি মই আহতে বেংকৰ পৰা বাজারক লাগি আহতে রিক্সাত উঠি আহিলো। রিক্সাত উঠি আহি মই অলপমান বজাৰ সমাৰ আছিল, বজাৰ সমাৰখিনি কৰিলো। কৰি তারপরা আহি মই ফাৰচালি তাত মোৰ একজন কুৰ্মা আছে হিলার, তেখেতক লগ পালোঁ। দেখা পাই মই তেখেতক কথাটো অৱগত কৰিলোঁ যে এনেধৰণে কথা, মই টেম্পুত যোৱাৰ ইচ্ছা নাই, নাযাওঁ, আপুনি বাইকেদি মোক থৈ পেলাব ঘৰত। বোলে ঠিক আছে, মই বাইকতে বাইকেদি মই থৈ আহিম। তাৰপিছত মই 2খন বেগ, এখন টকাৰ বেগ আৰু আনখন হৈছে ফল মূলৰ বেগ। সেই ফল মূলৰ বেগখন মই বাবাতৰি কুৰ্মাজনক হেণ্ডেলত আঁৰি দিব দিলোঁ আৰু নেক্সট পইচাৰ বেগটো মোৰ হাততে আছিল। এনেকুৱা ষ্টাৰ্ট দিব, আমাৰ গাড়ীখন ষ্টাৰ্ট দিব কুৰ্মাই, ঠিক এনেকুৱা সময়তে বেক চাইডৰ পৰা এখন গাড়ী আহি পিছৰজন যিজন পিছত উঠি আহিছিল পিছৰ আৰোহীজনে থাপ মাৰি মোৰ পৰা বেগখন কাঢ়ি লৈ গুচি গৈছে। কি গাড়ী? গাড়ী এইটো পালচাৰ গাড়ী, কিন্তু মোৰ নাম্বাৰটো মনত নাই, মই সিমান হেৰি কৰিব নোৱাৰিলোঁ। এইপিনে আপোনাৰ হনুমান মন্দিৰৰ এইপিনে মানস হোটেল যি আছে তাৰে পৰা সেনেকৈ ইমুখে গৈছে। তাৰপিছত